আৰু পালোহি ইণ্ডিয়াৰ লাষ্ট ভিলেজখনত बहकी सभी जुबान हम है हजारों में अब की कमी जरा है हर चीज खास है टिकला माँ और देवता अमी जाम माना कित सक माना लिखा है माना यहाँ पर 3 किलोमीटर ए मात्र माना गाड़ी पाई गलो एखन से यार लोकल गाड़ी यहाँ दाम गए और यार भाड़ा कैसे आम 50 रुपये प्रत्येक जनों तो उधर से आपको जो भी जा रहा है बुकिंग में जा रहा है ये भी बुकिंग लेके आएगा उधर से আমি মানে বদ্রীনাথ মন্দিরের পৰা প্ৰায় 3 কিলোমিটার মান যোৱাৰ পিছতে ইয়া পাইছোহি ওপৰ দেখা পাইছে আপোনালোকে লাষ্ট ইণ্ডিয়ান ভিলেজ ইয়াৰ পৰাই মানে আৰম্ভ হয় সেই মানা গাঁওখন আৰু ইয়াতে মানে যিবিলাক গাড়ী আহে সেই গাড়ীবিলাক এইখিনি ঠাইতে মানে ৰহি আৰু ইয়াতে মানে গাড়ী ষ্টপেজ আৰু ইয়াৰ পৰা আমি যাব লাগিব খোজকাঢ়ি এইমাত্ৰ গাড়ীৰ পৰা নামিলোঁ আৰু পালোহি ইণ্ডিয়াৰ লাষ্ট ভিলেজখনত ৱাও এই ঘৰটো চাওক মানে এই পাহাৰৰ পৰা যিবিলাক ভাঙি ভাঙি চিঙি আহে সেইবিলাক কিল দিয়ে বনাইছে ঘৰটো চাপৰ খালি ৱাও ইয়াৰ মানুহে মানে মই যি দেখিছোঁ মানে বাহিৰৰ পৰা খালি মানে চিমেণ্টখিনিহে আনে বাকী ষ্ট'ভ ইয়াতে তেওঁলোকে নিজে পাহাৰৰ পৰা শিল আনে ভাঙা মৰা শিলবিলাক আনে আৰু যোৱা দি পেলাই মানে এয়া চাৰবিলাক বনাইছে চব পাহাৰৰ ভাঙা মৰা শিলবিলাক দি বনাইছে আৰু ইয়াতে আপোনালোকে কিনিবৰ কাৰণে কাপোৰবিলাক পাব ক'ত অ' এইটো ঘৰ চাওক ৱালখন চা ঘৰটো এটা চিমেণ্ট ব্যৱহাৰ নকৰিলেই মানে মানে এটাৰ ওপৰত এটা শিল দি জাপি বনাইছে এই ঘৰটো ৱাও ফ্ৰেছ মই আপোনালোকক মানে মানা গাঁওখনৰ বিষয়ে কিছুমান ইনফৰ্মেশ্যন দিবলৈ ওলাইছোঁ এই মানা গাঁওখনত 2011 চনৰ মতে ইয়াৰ পপুলেশ্যন হৈছে প্ৰায় 1300 মান কিন্তু এতিয়া কিমান সেইটো মই সঠিক ক'ব নোৱাৰিম বা ইয়াৰ মানুহেও সঠিক ক'ব নোৱাৰিব ইয়াতে এতিয়া হয়তো প্ৰায় 2000মান চাগে মানুহৰ পপুলেশ্যন হ'ব মই আপোনালোকক মানে জনাবলৈ বিচাৰিছোঁ যে এই যিখন মানা গাঁওখন এই গাঁওখন সমুদ্ৰপৃষ্ঠৰ পৰা 10,133.5 মিটাৰ উচ্চতাত আছে আপোনালোকে দেখা পাইছে গাঁওখনৰ কেনেকুৱা কিমান ধুনীয়া এটা পৰিৱেশ ইয়াৰ এই গাঁওখনৰ মানে মেইন মানুহবিলাকে মেইনলি বিজনেছ কৰি চলি আছে বিশেষকৈ এইবিলাক চাহৰ দোকান দিয়ে মিঠাইৰ দোকান বা খাদ্যৰ দোকান লগতে দেখা পাইছে কাপোৰৰ দোকান দেখুৱাই দিয়া লগতে আছে কাপোৰৰ দোকান আৰু বিভিন্ন ধৰণৰ গৰম কাপোৰবিলাক ইয়াত পাব লগতে পাব এনেকুৱা পিঠু পিঠু দেখা পাইছে পিঠু তেওঁলোকে পিঠু লৈ পেলাই মানে মানুহবিলাকক ঘূৰায় আৰু ঘূৰাই লৈ তাৰ পৰা টকা উপাৰ্জন কৰে আৰু এইবিলাক যিবিলাক দেখা পাইছে মানে ঊলৰ যিবিলাক কাপোৰ কানি দেখা পাইছে এই কাপোৰ কানিবিলাক তেওঁলোকে নিজে হাতেৰে গোঁঠে এই গাঁওখন সৰু হ'ব পাৰে ইয়াৰ জনবসতি সৰু হ'ব পাৰে ইয়াৰ ঘৰবিলাক সৰু সৰু হ'ব পাৰে কিন্তু গাঁওখন ইমান ধুনীয়াকৈ চাফা কৰি ৰাখিছে চাওক আৰু তেওঁলোকে ইয়াত বিৰাকে ফুল ৰুইছে তেওঁলোকে নিজৰ ঘৰবিলাক ইমান ধুনীয়াকৈ সজাই সজাই বনাইছে ধৰিব নোৱাৰে যে মানে কিবা অলপ বা বহুত পাহাৰৰ ওপৰত আছে তেনেকুৱা ধৰিব নোৱাৰে আৰু এইফালে চাওক তেওঁলোকে খেতিও কৰিছে তেওঁলোকে বাহিৰৰ পৰা চব্জি তব্জি এইবিলাক কিনি নানে ইয়াত নিজে খেতি কৰিছে বন্ধাকবিৰ খেতি এইফালে আৰু এইফালেও চাওক বন্ধাকবিৰ খেতি লাও লাও গছ দেখা পাইছে লাও খেতি কৰা তেওঁলোকে আৰু এয়াই আৰু পৰিৱেশ আৰু এইফালে বনাই আছে কিবা এটা হয়তো চাগে হল চল বনিব কিন্তু বনাই হোৱা নাই এতিয়ালৈকে ইণ্ডিয়াৰ লাষ্ট গাঁও যে এনেকুৱা নহয় যে একো মানে আপগ্ৰেড নহয় পুৰা আপগ্ৰেড এইফালে এয়াৰটেল ডিছ আছে নেটৱৰ্ক পায় দিদি কিয় হে ওল দেখা পালে আপোনালোকে ভেড়াৰ মানে ঊণটো মানে ভেড়াৰ নোমটো গুচাই পেলাই এইটো ঊণ মানে ঊণ হ'ব আৰু ইয়াকে লৈ পেলাই পিছত টুপি বা চোলা এইবিলাক বনাব আৰু তেওঁলোকৰ দোকানত বিক্ৰী কৰিব এই মুহূৰ্তত আমি আহিছোঁ এই গাঁৱতে থকা গণেশ গুফা চাবলৈ কিছুদূৰ আগত আছে গণেশ গুফা দেখাই আছোঁ আপোনালোকক আৰু ইয়াত দেখা পাইছে তেওঁলোকৰ ঊলৰ সামগ্ৰীবোৰ দোকানত বিক্ৰী কৰিছে আৰু এয়া চাওক মানে জেঠাই পূৰা বুঢ়ী আছে ঊলেৰে নিজে নিজৰ ভেড়া ছাগলীৰ ঊল নিজে কাটি নিজে ধুই নিজে কাপোৰ বনায় ৱাও আপোনালোকে যি এই গণেশ গুফা দেখা পাইছে লোকবিশ্বাস আছে যে এই ঠাইতে ভগৱান গণেশে গণেশ দেৱতাই এই ঠাইতে মহাভাৰত আৰু 18খন পুৰাণ লিখিছিলে আমি সকলোৱে জানো যে ব্যাসদেৱে কৈ গৈছিলে এই
মহাভারত আর উত্তরপুরাণ মুখে কয়ে গেছিল আর লিখেছিল গণেশ দেবতায়। এই গুহাতে বহি পেলায় শ্রী গণেশে মহাভারত আর উত্তরপুরাণ লিখেছিল বলে লোকবিশ্বাস আছে। মই যিখিনি জানো সেইখিনি আপোনালোকক ক'লোঁ আৰু যদি আপোনালোকে ইয়াৰ বিষয়ে আৰু ভালকৈ জানিব বিচাৰিছে তেতিয়াহ'লে প'জ কৰি এইখন আপোনালোকে পঢ়িবলৈ পাৰে। যদি আপোনালোকে এই মানা গাঁৱত আহি ভাল পায় যদি ইয়াত থাকিব বিচাৰে তেতিয়াহ'লে ইয়াতে মানে হোমষ্টেও আছে, মানে হোটেল হোমষ্টে বা লজ এনেকুৱাবিলাক পাই যাব। খোৱা বোৱা তেওঁলোকৰ যিবিলাক ট্ৰেডিশ্যনেল ফুড সেইবিলাকে খোৱাব আৰু আপোনালোকে কেনেকুৱাকৈ তেওঁলোকে কেনেকুৱাকৈ কাম কৰে, কি বনায়, কি খায়, কেনেকুৱাভাৱে ঊলৰ কাপোৰ গোটেই এই সকলোবিলাক আপোনালোকে তেনেকৈ গম পাব পাৰিব। এইফালে দেখা পাইছে শ্ৰী বেদব্যাস গুফা। শিলটো চাওক, এই মুহূৰ্তত আমি পাইছোঁ আহি ব্যাসদেৱৰ এইটো এটা গুফা। দেখা পাইছোঁ ইয়াত লিখা হৈ আছে 5330 বছৰ পুৰণা 2022 আৰু ইয়াত লিখা আছে, ইয়াৰ বিষয়ে সম্পূৰ্ণ লিখা আছে য'ত বহি ব্যাসদেৱে যি মহাভাৰত ৰচনা কৰিছিল, যি যি লিখিব লাগিছিল, যি ক'ব লাগিছিল শ্ৰী গণেশক সকলোবিলাক ইয়াৰ পৰা কৈ গৈছিলে। আৰু চাওক গুফাটো কিমান ধুনীয়া এটা গুফা, আৰু ইয়াৰ শিলটো চাওক, শিলটো অন্য শিলৰ দৰে নহয়, অলপ বেলেগ ষ্টাইলৰ, এনেকুৱা শিল সাধাৰণতে আপোনালোকে দেখিবলৈ নাপায়। ইয়াৰ ভিতৰতো ভিডিঅ' কৰিব আমাক নিদিয়ে, তথাপিও আমি যদি পাৰোঁ পাৰ্মিশ্যন লৈ পেলাই এবাৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। सिद्धि बुद्धि के दाता, अरे मैं भी जिस अश्लोक को कहूंगा ना आप भी सोच और समझ के लिखना, बिना सोचे समझे आप भी मत लिखना। तो यहाँ से वेद व्यास जी महाभारत बोलते गए और नीचे गणेश गुफा में गणेश जी लिखते गए। 11 वर्ष के बालक का छत्तीसगढ़ चंपारण में थे, इस सूत्र को ढूंढते यहाँ तक आए। और वल्लभाचार्य जी जब यहाँ पे आए तो साक्षात वेद व्यास के दर्शन हुए, क्योंकि अश्वत्थामा बल्लभ व्यासो हनुमान च विभीषण। ব্যাসদেৱে এই গুহাটোতে বহি গুহাটোত বহি বেদৰ চাৰিভাগত বিভক্ত কৰিছিল আৰু 17 পুৰাণ ইয়াতে লিখিছিল। মহাভাৰত লিখিবৰ কাৰণে তাৰপিছত এই গুহাটোতে বহি গণেশক আৰাধনা কৰিলে, তাৰপিছত গণেশৰ দ্বাৰা আমি ইয়াৰ আগতে দেখুৱাই অহা গণেশ গুহাত ব্যাসদেৱে কৈ গ'ল আৰু গণেশ দেৱতাই লিখি গ'ল। মহাভাৰত গোটেইখিনি লিখা হোৱাৰ পিছতো ব্যাসদেৱৰ মানে শান্তি নহ'ল। তাৰপিছত ইয়াৰ পিছত আকৌ মহাভাৰতৰ 18 পুৰাণ শ্ৰীমদ ভাগৱত মহাপুৰাণ ব্যাসদেৱে আহি ইয়াত গণেশজী হতুৱাই দেখালে। এয়া চাওক, এইফালে চাওক, ভাৰত কি আখিৰী চাইকি দোকান। আপোনালোকে হয়তো আগতে ক'ৰবাত চাগে ফটোত পাইছে, নহ'লে ক'ৰবাত চাগে ভিডিঅ'ত পাইছে। এইখন যি গাঁওখন, এই গাঁওখনৰ একেবাৰে শেষত আছে এইখন চাহ দোকান, একেবাৰে শেষৰ চাহ দোকান ভাৰতী আখিৰী চাহ কি দোকান মণিভদ্ৰপুৰী মানা একেবাৰে শেষত থকা চাহৰ দোকানত এয়া লৈছোঁ চাহ। বঢ়িয়া ঠাণ্ডা হৈ গ'ল, লগতে ঠাণ্ডা বৰফ পৰিছে, ওপৰতে চাহ বৰফ পৰি আছে, পূৰা ঠাণ্ডা হ'বই। ঘৰবিলাক দেখা পাইছে বহুত চাপৰ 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 বনোৱা কাৰণ হ'ল যে পাহাৰৰ ওপৰত ঘৰ, বতাহ মাৰিলে ইয়াতে মানে বহুত জোৰকৈ লাগে বতাহ আৰু টিংবিলাক উৰুৱাই লৈ যায়, গতিকে ঘৰটো বনাইছে চাপৰকৈ যাতে বতাহ নালাগে। আৰু চাওক টিঙৰ ওপৰত এয়া পূৰা শিল দি থৈছে, শিল টিঙৰ ওপৰত পূৰা শিলেই শিল। যিমান ঘৰ চাই আপুনি যাৰ যাৰ 1400 টকা বাদ দি টিঙৰ ঘৰবিলাকত ওপৰত শিল দি থৈছে যাতে বতাহ মাৰিলে টিংবিলাক উৰি নাযায়। আৰু এয়া চাওক আমাৰ আইতা এগৰাকীয়ে ঊল গুঠি আছে, ঊলৰে কিবা বনাই আছে।
নিজে বনায় নিজে বেচে। একচুৱেলি আমি বস্তু কিনিলে কিনিব লাগে, ইয়াৰ পৰা দামটো অলপ বেছি হয়, কিন্তু ইয়াৰ পৰা কিনিলে আপুনি পিয়ৰ বস্তু পায়, পিয়ৰ বস্তু। এতিয়াহে जो तेल यूज करते ना आप, हाँ उसमें डाल देना, हो गया बस। और अभी मतलब कितना तेल में कितना डालना है? 1 लीटर ऑयल के लिए, ये 1 लीटर के लिए लोबा नहीं गिरा। कुछ कम लीजिए, कुछ कम लीजिए, कम नहीं नहीं लेना, कोई बात नहीं, देख लीजिए तेल का कलर ऐसे हो जाता है, ऐसा होता है ना। পাহাড়ৰ মাজৰ গুফা আৰু গুফাৰ মাজৰ মন্দিৰ, এয়া আছে সৰস্বতী মন্দিৰ। এইটো হ'ল সৰস্বতী দেৱীৰ মন্দিৰ আৰু মানাগাঁৱৰ একে শেষ প্ৰান্তত এই মন্দিৰটো আছে। তাৰপিছত আৰু এইফালে চাওক, এইটো হ'ল ভীমপুল, ভীমপুল বুলি কোৱা হয় ইয়াক। ইয়াৰ সৰস্বতী নদীৰ উৎপত্তি স্থল হ'ল এই ভীমপুল, তাৰপৰা যিটো জলধাৰা বৈ আহিছে সৰস্বতী নদী হৈ তলত অলকানন্দাৰ লগত মিলিত হৈছে। What a beauty!